Hey guys, welcome to my second channel, Sankar Baishya. Azir এই ভিডিওতে একদম পুরা মজা তামাম অ্যামেজিং কারণ আজি আমার লগত আছে একদম পুরা Pulsar 220 একদম পুরা নতুন গাড়ি Pulsar 220 আৰু আজিৰ এই ভিডিওতে একদম নাইট মোটো ব্লগিং হবলৈ গৈ আছে তো Pulsar আজি পুৰা Pulsar 220 নাইট মোটো ব্লগিং শুৱালকুছিৰ মাজেৰে তো বলক এতিয়া আমি ভিডিওটো আৰম্ভ কৰো আৰু এতিয়া আমি ভিডিওটো আৰম্ভ কৰাৰ আগতে আমি উভতি যাবলৈ খুজিছো সন্ধিয়াৰ 4 বজালৈ কাৰণ মামা আহি আমাৰ ঘৰত উপস্থিত হৈছিল সন্ধিয়াৰ 4 বজাত আৰু এতিয়া মামা আহিব ইফালৰ পৰা ফালিচিৰি আহিব একদম পুৰা আৰু এতিয়া মই ইয়াত ৰখি আছো মানে ঘৰ চিনি পাই হলেও নতুন কইনাটো অলপ আদৰি লৈ যাম আৰু আজি এই একদম ফালিচিৰি ৰবা উঠো ভিডিও কৰি আছো বলা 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 এই মজা Pulsar 220 বঢ়িয়া বলা নতুন গাড়ী আৰু এতিয়া আমি অলপ চাহ পানী খাই আমি গধূলিৰ সময়ত অলপ ওলাই যাম আৰু লগতে মামাক শুৱালকুছিৰ যিখন বস্ত্ৰ উদ্যান আছে সেই বস্ত্ৰ উদ্যানখন দেখুৱাবলৈ লৈ যাম লগতে আপোনালোককো দেখুৱাম আৰু যিগতিকে আছে Pulsar 220 তো অলপ মটো ব্লগিং হৈ যাব নাইট মটো ব্লগিং আৰু এতিয়া আমি চাহ পানী খাই ৰেডি হৈ গ'লো শুৱালকুছিৰ বস্ত্ৰ উদ্যান চাবলৈ আৰু লগতে আপোনালোককো দেখুৱাম আৰু লগত যিগতিকে আছে Pulsar 220 তো অলপ ফালিচিৰি হ'ব অলপ নেকি আৰু এতিয়া ওলাই আহিছোঁ শুৱালকুছি বস্ত্ৰ উদ্যানৰ ফালে তো যিগতিকে মামা আমাৰ ঘৰত আহিছোঁ তো মামাক অলপ মানে ফুৰাবলৈ আহিছোঁ আৰু এই যিখন দেখিছে বস্ত্ৰ উদ্যান মোৰ পিছফালে এখন খুবেই মানে প্ৰসিদ্ধ ঠাই আৰু এই যে মামা এইফালে অলপ ফটোগ্ৰাফি কৰি আছে এয়া মামা একদম ফটো তুলি আছো অলপ ফটো তুলি আছে মামা ভাল ধুনীয়া ঠাই বঢ়িয়া বঢ়িয়া লাগিছে ইয়াতে আৰু মানে মামাক অলপ ফুৰাবলৈ আহিছে বস্ত্ৰ উদ্যানত আৰু এতিয়া আমি আছোঁ নপাৰা তো নপাৰাত অলপ সময় ৰখিছোঁ তো ইয়াৰ পৰা একদম পুৰা গৰম গৰম হাৱা এটা ওলাই আছে পুৰা মুখত লাগি গৈছে আৰু নপাৰাৰ ভিউ দেখুৱাই আৰু এয়া চাওক বস্ত্ৰ নগৰী শুৱালকুছিৰ নপাৰা তো ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ কাপোৰ মানে এভেইলেবল আছে আৰু যদি আপোনালোকে কেতিয়া বিয়াৰ বাবে কাপোৰ চাপোৰ কিনিব আহে মানে আহি যাব পাৰে নপাৰাত আৰু এতিয়া আছোঁ আমি শুৱালকুছিৰ হোটেল এণ্ড ৰেষ্টুৰেণ্ট বুজি পাইছে নিশ্চয় কিয় আহিছোঁ ইয়াত আৰু এতিয়া অলপ পেট পূজা চলিব পেট পূজা এয়া পুৰা একদম পাৰ্ক ৰেষ্টুৰেণ্টত উঠি আহিছোঁ এয়া মামাই অলপ ভ্লগিং কৰি আছে মামাই ভ্লগিং কৰিছে পাৰ্ক ৰেষ্টুৰেণ্টৰ পৰা উঠিছে ইয়াত অলপ পেট পূজা কৰি লওঁ আৰু এতিয়া আমি সোমাই গ'লো পাৰ্ক ৰেষ্টুৰেণ্ট পিছে মামা কেনে লাগিছে একদম বহুত বঢ়িয়া একদম মামা শুৱালকুছি দেখাই আছোঁ ৰাজস্থানত থাকা তুমি মামাই থাকে ৰাজস্থানত তাত একদম পুৰা ফৌজত চাকৰি কৰে আৰু এতিয়া শুৱালকুছি আহিছে শুৱালকুছি একদম পুৰা মামাক দেখুৱাই আছোঁ আৰু কিবা কিবা অলপ দেখুৱাবলৈ বাকী আছে আৰু এতিয়া ইয়াত মামাৰ পইচাত একদম খাই একদম মামাৰ পকেট উদং কৰি দিওঁ ৰক মানিব একদম উদং কৰি দিওঁ মামাই ভাবিব আজি পাই নোখোৱাব আৰু ইয়াক আৰু ইয়াতে আছে ভণ্টি এজন লগত মোৰ নামটো কিছিল চাংগিনা তো চাংগিনাৰ আজি বাৰ্থডে হয় তো সেইবাবে আমাক একদম বুঢ়া কেক চেক দি দিলে তো চাংগিনাক আমি হেপী বাৰ্থডে কৈছোঁ আৰু ইয়াতে মানে আছিল তো আমাৰ কাষতে দি দিলে হেপী বাৰ্থডে চাংগিনা আৰু এতিয়া ম'ম' খালোঁ আৰু এইবাৰ দিছোঁ চাওমিন অৰ্ডাৰ চাওমিন এইবাৰ মানে মামাৰ পকেট উদং কৰিবই লাগিব যেনে কি নহওক মামাই ভাবিছে ই একদম কিবা কৰি হ'ল আজি মামাৰ পকেট উদং কৰিয়ে এৰিম গাইজ তো আমাৰ খাৱা লোৱা হৈ গ'ল আৰু ইফালে আমাৰ মানে লৈছোঁ ঘৰৰ কাৰণেও আৰু ইয়াৰ ফ্লেছ জ্বলি আছে কেমেৰা একদম মানে কেমেৰা ফোনৰ ফ্লেছ জ্বলি আছে আৰু এতিয়া পুৰা পেট পুৰা একদম ভৰ্তি হৈ গ'ল পিছে মামা কেনেকুৱা লাগিল পিছে খাই লৈ এয়া মামাৰ পৰা মতামতটো লৈ লওঁ কেনেকুৱা লাগিল খাই কেনেকুৱা লাগিল মজা মজা একদম পুৰা শুৱালকুছি পুৰা ৰেষ্টুৰেণ্টত মামাক খুৱাই দিলোঁ বঢ়িয়া রাস্তার লাইনটা বঢ়িয়া হচ্ছে চিলিক চালাক এখানে মজা হয়েছে আপাতত চলে দি এ বঢ়িয়া মজা ভিউ হয়েছে
অ'কে গাইজ ত' এইটোৱে আছিল আজিৰ এটা নাইট মটো ভ্লগিং লগতে আজি আপোনালোকক দেখুৱালোঁ ৰাতিৰ শুৱালকুছি আৰু লগতে মামাকো অলপ ঘূৰাই ফুৰাই দিলোঁ আৰু লগতে মামাৰ পকেটো অলপ উদং কৰিলোঁ নে কি কয় আৰু লগতে অলপ খোৱা লোৱা কৰিলোঁ তো আজি ৰাতিৰ শুৱালকুছি দেখুৱালোঁ আপোনালোকক তো আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্টত জনাবলৈ নাপাহৰিব আৰু লগতে আজি পালচাৰ একদম পূৰা ফালি দিলোঁ